Okay, hello everyone. Good morning সকলোকে। আমি কিছুমান বিশেষ সুবিধাৰ কাৰণে আমি ইউটিউবত লাইভ ষ্ট্ৰীমিং কৰা নাছিলো। ওকে, বিশেষ কিছুমান অসুবিধাৰ কাৰণে আমি ইউটিউবত লাইভ ষ্ট্ৰীমিং কৰা নাছিলো। তো আজিৰ পৰা যিসকল ক্লাছেছ হ'ব, চ' গোটেইবোৰ আমি ইউটিউবত এগেইন লাইভ ষ্ট্ৰীমত আহিম। ওকে, চ' আজি আমাৰ টপিকটো হ'ল টাইম, স্পীড এণ্ড ডিষ্টেঞ্চ। ওকে, চ' ৱেলকাম এভৰিৱান টু আড্ডা ADRE বাই দ্য ৱে। ঠিক আছে, চ' আমি আজি টাইম, স্পীড আৰু ডিষ্টেঞ্চৰ পাৰ্ট 1 আজি আমি বেচিকেলি বুজিম থিয়ৰী পাৰ্ট 2 আৰু লগতে কিছুমান কুৱেশ্যন এনচাৰ্ছ। অ'কে, দেন আমি পাৰ্ট 2 আৰু নেক্সট কিছুমান কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম। অ'কে, চ' টাইম, স্পীড আৰু ডিষ্টেঞ্চৰ টোটেল দুটা পাৰ্ট হ'ব। পাৰ্ট 1 এণ্ড পাৰ্ট 2 ডিভাইড কৰিছোঁ। পাৰ্ট 1ত থিয়ৰী প্লাছ কিছুমান প্ৰব্লেমছ এণ্ড পাৰ্ট 2ত অনলি প্ৰব্লেমছ। অ'কে, চ' মোৰ ভইচ ক্লিয়াৰ আহি আছেনে? অ'কে, ষ্টাৰ্ট কৰোঁ হা। চ' জেনেৰেলি তিনিটা টাৰ্ম আছে ইয়াতে। কি আছে? ডিষ্টেঞ্চ, স্পীড আৰু টাইম। কি কি আছে? ডিষ্টেঞ্চ এটা টাৰ্ম হয়, স্পীড এটা টাৰ্ম হয় আৰু টাইম এটা টাৰ্ম হয়। অ'কে, এতিয়া কৈছে যে ডিষ্টেঞ্চ চিম্বল ডি ডিনোট কৰে। এটা বস্তু মনত ৰাখিব, কুৱেশ্যনছত চামটাইমছ ডিষ্টেঞ্চটো এছেৰেও ডিনোট কৰা যায়। অ'কে, এছকো ডিষ্টেঞ্চ ছিগনিফাই কৰা হয়। অ'কে, দেন ডিষ্টেঞ্চৰ ইউনিট কি? মিটাৰ, কিলোমিটাৰ্ছ এইবোৰ ন, মিটাৰ্ছ, কিলোমিটাৰ্ছ এইবোৰ কি হয়? ডিষ্টেঞ্চৰ ইউনিট হয়। আৰু এটা বস্তু মনত ৰাখিব, SI একক বুলি কোৱা হয় বা SI ইউনিট বুলি কোৱা হয়। SI ইউনিট অফ ডিষ্টেঞ্চ কি হয়? মিটাৰ। অ'কে, SI ইউনিট অফ ডিষ্টেঞ্চ কিমান হয়? মিটাৰ হয়। আৰু SI ইউনিট অফ ডিষ্টেঞ্চ হ'ব মিটাৰ। SI ইউনিট অফ স্পীড কি? SI ইউনিট অফ টাইম হয় ছেকেণ্ড। SI ইউনিট অফ টাইম হয় ছেকেণ্ড। SI ইউনিট অফ ডিষ্টেঞ্চ হয় মিটাৰ। আৰু তেনেহ'লে SI ইউনিট অফ স্পীড কিমান হ'ব? মিটাৰ পাৰ ছেকেণ্ড। অ'কে, মিটাৰ পাৰ ছেকেণ্ড, এইটো হৈ গ'ল SI ইউনিট। অ'কে, এতিয়া এইবিলাকত আহালে আমি এটা ইজি ৱেত বুজো যে ডিষ্টেঞ্চ, স্পীড আৰু টাইমৰ ৰিলেশ্যনশ্বিপটো কেনেকুৱা হয়। অ'কে, ধৰি ল'লোঁ মোৰ এটা পইণ্ট আছে, পইণ্ট A টু পইণ্ট B। মই এডাল ষ্ট্ৰেইট লাইন বনাইছোঁ, পইণ্ট A টু পইণ্ট B। পইণ্ট এত এজন পাৰ্চন আছে, ৰাইট? পইণ্ট এত এজন পাৰ্চন আছে। পইণ্ট এৰ পৰা পইণ্ট বিলে তেওঁ যাব লাগে। অ'কে, যদি মই প্ৰেক্টিকেলি সুধোঁ যে পইণ্ট এৰ পৰা পইণ্ট বিলে 10 মিটাৰ হয়, ঠিক আছে? আৰু সেই মানুহজনে তেওঁ 2 মিটাৰ যায়, ট্ৰেভেল কৰে 2 মিটাৰ যায় পাৰ ছেকেণ্ডত। তেওঁ 1 ছেকেণ্ডত 2 মিটাৰ যায়। তেনেহ'লে এইখিনি যদি কিমান লাগিব? অবভিয়াছলি আপোনালোকে ক'ব চিম্পল, এইটো 10/2 5 ছেকেণ্ড। এই যিটো মই কৰিলোঁ সেইটোৱে হয় ডিষ্টেঞ্চ, স্পীড আৰু টাইমৰ ৰিলেশ্যনশ্বিপ। কেনেকৈ? ইয়াতে কি পালোঁ মই? এইটো মই পালোঁ, ইয়াতে মই এইটো পাইছিলোঁ কিমান? নহ'লে আপুনি এনেকৈ ভাবক যে এই 10 মিটাৰ যাওঁতে যদি মানুহজনৰ 5 ছেকেণ্ডছ লাগে, তেতিয়াহ'লে 1 মিটাৰ যাওঁতে কিমান টাইম লাগিব তেওঁৰ? অ'কে, সেইটোকে কি কোৱা হয়? স্পীড বুলি কোৱা হয়। এতিয়া চাওক, পইণ্ট A টু B ডিষ্টেঞ্চ ধৰি ল'লোঁ মোৰ S মিটাৰ। অ'কে, তেওঁৰ স্পীড ধৰি ল'লোঁ V মিটাৰ পাৰ ছেকেণ্ড স্পীডত গৈ আছে, আৰু টাইম ধৰি ল'লোঁ T, আৰু টাইম ধৰি ল'লোঁ T, টাইম ধৰি ল'লোঁ কিমান? T। এতিয়া ফাৰ্ষ্ট এক্সাম্পলটো যদি আমি মন কৰোঁ, 10 মিটাৰ তেওঁ কভাৰ কৰিব লাগে, 1 ছেকেণ্ডত তেওঁ 2 মিটাৰকৈ যায়। 2 মিটাৰ পাৰ ছেকেণ্ড মানে কি? 1 ছেকেণ্ডত তেওঁ 2 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰে। 10 মিটাৰ তেওঁ টোটেল কভাৰ কৰিব লাগে, 1 ছেকেণ্ডত তেওঁ 2 মিটাৰ্ছ কভাৰ কৰে 1 ছেকেণ্ডত। তো টোটেল কিমান লাগিব বুলি কওঁতে 10/2 = 5 ছেকেণ্ড পালোঁ। এতিয়া 10টো কি আছিল? 10টো আছিলে আপোনাৰ ডিষ্টেঞ্চ। 10টো কি আছিলে আপোনাৰ?
10 টো আছিলে ডিসটেন্স তলত কি লিখিলো 2 টো আছিলে আপোনাৰ স্পিড ওকে 2 টো আছিলে কি আপোনাৰ স্পিড আৰু কি পালো আনসাৰত আমি টাইম পালো সো ইয়াৰ পৰা ডিসটেন্স স্পিড আৰু টাইমৰ ৰিলেশনশিপ কি পাম মই ডিসটেন্স ইজ ইকুয়াল টু speed into time okay distance is equal to speed into time হ'ব এটো হৈ গল distance speed আৰু time relationship okay okay good morning Pranjan Surya Borua good morning okay then মই কি কম এতিয়া চাও মই ডিসটেন্স মানে লৈছিলো মোৰ s টোক স্পিড না ভাবিব দেই তো বহুত ষ্টুডেন্ট এডুট কনফিউজ হয় জেনাৰেলি s টোক ডিসটেন্সক s বুলে ডিনোট কৰা যায় তো মই এটো কি লিখিম ডিসটেন্স টু s স্পিড টু হল মোৰ v ইনটু টাইম টু হল মোৰ t তো ইয়াৰ পৰা মই ডাইৰেক্ট ক'ব পাৰো যে মই ৰিলেশন কি পালো s v ইনটু t s এ বুজাই ডিসটেন্স s এ বুজাব ডিসটেন্স v এ বুজাব স্পিড টু আৰু t এ বুজাব অবজেক্টৰ টাইপটো ওকে সো এটো হল সিম্পল ওয়ে মনত ৰাখা s vt s এ বুজাই ডিসটেন্স v এ বুজাই স্পিড আৰু t এ বুজাই টাইম ওকে ঠিক আছে এটো ওকে নেক্সট স্পিডৰ কথা মই কি কলো স্পিড টেলস হাউ ফাস্ট এন অবজেক্ট ইজ মুভিং কিমান স্পিডত বস্তুটো গতিত আছে ওকে কিমান গতিত বস্তুটো গৈ আছে হেডু বুজাই স্পিডেৰে দেন এছক জেনাৰেলি সিম্বল এছ এৰো ডিনোট কৰা হয় লগতে এছ টু ম্যাক্সিমাম টাইমস এছ টুক ভি স্পিড টুক ভি ৰে ডিনোট কৰা হয় কিহেৰে ডিনোট কৰা হয় ভি ৰে স্পিড টুক ম্যাক্সিমাম টাইম ভি ৰে ডিনোট কৰা হয় ৰাইট নেক্সট স্পিডৰ ইউনিট কি হয় কিলোমিটাৰ পাৰ আৱাৰ স্পিড মানে কি হ'ব কিমানখিনি ডিসটেন্স যাব যেনেকৈ এতিয়া মই পাইছিলো ডিসটেন্স ইজ ইকুয়াল টু কি পালো মই ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম ৰাইট মোৰ এটো ফৰ্মুলা মনত ৰাখিলে গোটেই চেপ্টাৰটো কমপ্লিট যেনেকৈ আমি কি কৰিছিলো প্ৰফিট এণ্ড লছৰ এটা পাৰ্টিকুলাৰ ফৰ্মুলা মনত ৰাখিছো গোটেই চেপ্টাৰটোত হেতুৱে ইউজ কৰি আছো জি উলাব দিলো ৰাইট সো Similarly, distance is equal to speed into time oto. আমি এটো ফর্মুলা ইউজ কৰিম এটো ফর্মুলা ইউজ কৰি গোটেই চ্যাপ্টাৰটোৰ বস্তু ম্যাক্সিমাম কভাৰড হৈ যাব ওকে তো স্পিড টু অকলে ৰাখক স্পিড টু অকলে ৰাখিলে কি হ'ব স্পিড টু অকলে ৰাখিলে ডিসটেন্স বাই টাইম ডিসটেন্স ডিভাইডেড বাই টাইম আহি যায় ৰাইট এটা স্পিড মানে কি হয় ডিসটেন্স ডিভাইডেড বাই টাইম ডিসটেন্স তো আমি জেনাৰেলি কিহত জুখো ডিসটেন্স তো জেনাৰেলি আমি মিটাৰত জুখো টাইম টু কিহত জুখো সেকেন্ডত জুখো তো স্পিডৰ ইউনিট কি পালো আমি মিটাৰ পাৰ সেকেন্ড মিটাৰ বাই সেকেন্ডক মিটাৰ পাৰ সেকেন্ড বুলি কোৱা হয় 1 সেকেন্ডত কিমান মিটাৰ যাব হেতুকে বুজায় তো মিটাৰ পাৰ সেকেন্ড বুলি কোৱা হয় ওকে 1 সেকেন্ডত কিমান মিটাৰ যাব দ্যাট ইজ মিটাৰ পাৰ সেকেন্ড ৰাইট এটো কনফিউজ নহব দেন এটো কিলোমিটাৰ পাৰ আৱাৰ এটো স্পিডৰ ইউনিট হয় ওকে এটো হৈ গল কিলোমিটাৰ পাৰ আৱাৰ মানে কি হয় কিমানখিনি কিলোমিটাৰ ট্ৰেভেল কৰিব 1 আৱাৰ ওকে দ্যাট ইজ কিলোমিটাৰ পাৰ আৱাৰ গট ইট ঠিক আছে এটো হৈ গল স্পিড নেক্সট আহি গল টাইম টাইম টু হৈ গল টাইম ইট ইজ দ্য ডিউৰেশ্যন অফ জাৰ্নি কিমান সময়কাল মানে জাৰ্নিটোত লাগিছে ভ্ৰমণত ওকে দেন সিম্বল টু ডিনোট কৰা হয় টি ৰে জেনাৰেলি কেপিটেল টি আৰু স্মল টি ৰে ডিনোট কৰা হয় টাইমটো ওকে দেন ইউনিট হৈ গল সেকেন্ড মিনিটস আৱাৰ্স এবিলাক কি হৈ গল টাইমৰ ইউনিট হৈ গল ৰাইট ঠিক আছে এতিয়া যদি টাইমটো উলাব দিয়ে যিকোনো এটা কোৱেশ্চনত ডিসটেন্স আৰু স্পিড দি দিছে আপোনাক টাইম উলাব লাগে ঠিক আছে আপুনি ফৰ্মুলা এটোৱে লিখক ডিসটেন্স ইজ মই বেলেগ ফৰ্মুলা নাজানো মই এটোৱে জানো ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম সো এপৰা যদি টাইম উলাব লাগে টাইমটো অকলে ৰাখক টাইম ইজ ইকুয়াল টু কি হৈ যাব ডিসটেন্স বাই স্পিড টাইম ইজ ইকুয়াল টু ডিসটেন্স বাই স্পিড যেটো ডিসটেন্স দিয়া থাকিব কোৱেশ্চনত যেটো স্পিড দিয়া থাকিব ডিসটেন্সক ডিভাইডেড বাই স্পিড কৰি দিব টাইম পাই যাব ওকে ঠিক আছে ওকে ওকে সো এটা ফৰ্মুলা হেখিনি হয় বেলেগ একো নাই হা
এইটো বস্তু ইম্পৰ্টেণ্ট হয় ইউনিট কনভাৰ্জন এইটো বস্তু কিয় লাগে ইউনিট কনভাৰ্জনটো কিয় লাগে বেসিক্যালি ইউনিট কনভাৰ্জনটো এই কাৰণে লাগে সাপোজ এটা কুৱেশ্যনত আপোনাক ডিসটেন্স ফাইন্ড কৰিব দিছে বা স্পিড আৰু টাইম ফাইন্ড কৰিব দিছে যিকোনো এটা কোৱান্টিটি ফাইন্ড কৰিব দিছে তিনিটা কোৱান্টিটি আছে টোটাল দুটা কোৱান্টিটি দিয়া থাকিব যদি এটা কোৱান্টিটি কিলোমিটাৰ পাৰ আৱাৰত দিয়া আছে আৰু এটা কোৱান্টিটি মিটাৰ পাৰ সেকেন্ডত দিয়া আছে কুৱেশ্যনত যদি যেনেকৈ দিয়া আছে তেনেকৈ আপুনি ভ্যালু কিটা পুট কৰে আনসাৰটো ৰং হৈ যাব ওকে সো কি কৰিব লাগে আমি ইউনিট কনভাৰ্জন কৰিব লাগে মানে গুটেই কিটা সেম ইউনিটত যদি মিটাৰত লৈছো মই ডিসটেন্সও মিটাৰত থাকিব স্পিডও মিটাৰ পাৰ সেকেন্ডত থাকিব এন্ড টাইমটো সেকেন্ডত থাকিব লাগিব ওকে যদি মই এটা কোৱান্টিটি যেনেকে স্পিডটো যদি মই কিলোমিটাৰ পাৰ আৱাৰত লৈছো তেনেহলে মোৰ ডিসটেন্সটো থাকিব লাগিব মিটাৰত যদি দিয়া আছে তাক মই কনভাৰ্ট কৰি কিলোমিটাৰলৈ কনভাৰ্ট কৰিব লাগিব আৰু যদি মোৰ টাইমটো যদি সেকেন্ডটো যদি টাইমটো মোৰ আৱাৰত দিয়া আছে তেনেহলে মই হেতু সেকেন্ডলৈ কনভাৰ্ট কৰিব লাগিব ওকে বা যদি সেকেন্ডত দিয়া আছে মই আৱাৰলৈ কনভাৰ্ট কৰিব লাগিব যেটো সেম ইউনিট বনাব লাগিব আৰু গুড ইকুৱেশনটো ওকে এটাটো কনভাৰ্জন ইয়াতে দেখাইছে যে 1 কিলোমিটাৰ পাৰ আৱাৰ ইজ ইকুৱেল টু 5/18 মিনিটস মিটাৰ পাৰ সেকেন্ড এটো কি বুজায় চাও 1 কিলোমিটাৰ পাৰ আৱাৰ ওকে 1 কিলোমিটাৰ পাৰ আৱাৰ 1 কিলোমিটাৰ পাৰ আৱাৰ মানে 1 কিলোমিটাৰ এখন গাড়ী 1 ঘন্টাত 1 কিলোমিটাৰ ট্ৰেভেল কৰিছে ওকে আপুনি তেনেকৈ ভাবিব লাগে যে এখন গাড়ী 1 ঘন্টাত 1 কিলোমিটাৰ ট্ৰেভেল কৰিছে সো 1 কিলোমিটাৰ পাৰ আৱাৰটোক মই যদি মিটাৰ পাৰ সেকেন্ডলৈ কনভাৰ্ট কৰো কি কৰিম 1 কিলোমিটাৰটো মোৰ 1000 মিটাৰ মই লিখিব পাৰো 1 কিলোমিটাৰ মানে হয় মোৰ 1000 মিটাৰ ওকে নেক্সট আহি গল 1 আৱাৰ 1 আৱাৰত মোৰ থাকে 60 মিনিটস 60 মিনিটস ওকে এটো 1 আৱাৰ যদি 60 মিনিটস থাকে তেনেহলে 60 into 1 minute যদি লও মই তেনেহলে কিমান হ'ব যদি মই এটো সেকেন্ডলৈ কনভাৰ্ট কৰো 60 into 1 মিনিটত কিমান হয় 60 সেকেন্ডস হয় তো 60 into 60 সেকেন্ড that is 6 into 6 36 আৰু 00 3600 সেকেন্ড সো 1 আৱাৰত টোটাল কিমান সেকেন্ড হল 3600 সেকেন্ড 1 আৱাৰত 60 মিনিটস হয় সৰি দে 1 আৱাৰত 60 মিনিটস হয় তো 60 into 1 minute লিখিব পাৰো মানে কি 1 minute মানে কি লিখিব পাৰো again মই 60 সেকেন্ড লিখিব পাৰো 60 into 60 is equal to 3600 সেকেন্ড ওকে সো 1 আৱাৰত কিমান হ'ব টোটাল 3600 সেকেন্ড ওকে টোটাল হয় 3600 সেকেন্ড 0 0 cancel আৰু এটো 0 cancel okay that is 10/36 এটা 10 আৰু 36 ক যদি মই 2 ৰে কাটো 36 ক যদি মই 2 ৰে কাটো এটো হৈ যাব 18 টাইমস আৰু 10 ক যদি মই 2 ৰে কাটো এটো হৈ যাব 5 টাইমস that is 5/18 আৰু ইউনিটটো কি হ'ব আপোনাৰ ওপৰত আছিল মিটাৰ তলত আছিল কি আছিল আৰু ইয়াতে আছিল সেকেন্ড ওপৰত আছিল মিটাৰ আৰু তলত আছিল সেকেন্ড এটো হৈ যাব 5/18 মিটাৰ পাৰ সেকেন্ড ওকে সো এটোৱে হয় ইউনিট কনভাৰ্জন যদি মোৰ কিলোমিটাৰ পাৰ আৱাৰত দিয়া থাকে তেনেহলে মিটাৰ পাৰ সেকেন্ডলৈ কনভাৰ্ট কৰিব লাগে ওকে ঠিক আছে দেন আমি question answer start কৰিম ওকে হা কিছুমান ইম্পৰ্টেন্ট কনসেপ্ট হয় যেনেকুৱা এভাৰেজ স্পিড সো এভাৰেজ স্পিড কি হয় টোটাল ডিসটেন্স ডিভাইডেড বাই টোটাল টাইম ওকে সো এভাৰেজ স্পিড আমি এভাৰেজ স্পিড যেতিয়া আমি চাব যাও যে এভাৰেজ স্পিড আমি কেনেকৈ ওলাম যেনেকৈ ধৰি লোৱা হল এখন গাড়ী ট্ৰেভেল কৰিছে from point A to B ওকে গাড়ীখন কি হ'ব পাৰে
এৰ পৰা বি লৈ এটা ডিষ্টেঞ্চ এৰ পৰা চি আছে ডি আছে ই আছে ওকে সো ইয়াৰ পৰা ইয়ালৈ গৈছে 20 কিলোমিটাৰ পাৰ আৱাৰত গাড়ীখন দেন ইয়াৰ পৰা ইয়ালৈ গৈছে 5 কিলোমিটাৰ পাৰ আৱাৰ ওকে দেন ইয়াৰ পৰা ইয়ালৈ গৈছে 2 কিলোমিটাৰ পাৰ আৱাৰত দেন ইয়াৰ পৰা ইয়ালৈ গৈছে 50 কিলোমিটাৰ পাৰ আৱাৰত ওকে সো টোটাল এখিনি ডিষ্টেঞ্চ যেতিয়া গৈ আছিল এখিনি টাইম লৈছে 3 আৱাৰ এখিনি লৈছে 4 আৱাৰ এখিনি গৈছে 5 আৱাৰ এখিনি গৈছে 6 আৱাৰ ওকে লাইক দ্যাট এতিয়া আমি এভাৰেজ স্পীডৰ কাৰণে কি কৰিম টোটাল ডিসটেন্স ডিভাইডেড বাই টোটাল টাইম কৰিম ওকে টোটাল ডিসটেন্স কেনেকৈ উলাম আপুনি এ পৰা সি লে ডিসটেন্স উলাব লাগিব প্ৰথমতে এ পৰা সি লে কেনেকৈ ডিসটেন্স উলাম ওকে সো মই এইবিলাক কোৱেশ্চন দেখাই আছো যে এভাৰেজ স্পীড কেনেকৈ উলাই দেন ইউনিফৰ্ম স্পীড এভাৰেজ স্পীড আৰু ইউনিফৰ্ম স্পীডৰ মাজত ডিফাৰেন্স কি হয় যে ইউনিফৰ্ম স্পীড মানে হয় যেতিয়া এখন এটা অবজেক্ট যিকোনো এটা পাৰ্টিকুলাৰ স্পীডতে গৈ থাকে ওকে কনস্ট্যান্ট থাকিব হেতুকে কি কোৱা হয় ইউনিফৰ্ম স্পীড বুলি কয় স্পীড ৰিমেইন কনস্ট্যান্ট ডিউৰিং দ্য জাৰ্নি ওকে আৰু ভেৰিয়েবল স্পীড মানে কি হয় স্পীড কিপ চেঞ্জিং যেতিয়া স্পীডটো আপোনাৰ বাৰে বাৰে হলনি হৈ থাকিব হেতু কি বুলি কোৱা হয় ভেৰিয়েবল স্পীড বুলি কোৱা হয় ওকে ওকে এতিয়া এটা এভাৰেজ স্পীডৰ কোৱেশ্চন দেখাইছো ওকে এটা এভাৰেজ স্পীডৰ কোৱেশ্চন চাওক কেনেকৈ ক্যালকুলেট কৰা হয় এভাৰেজ স্পীড ওকে ধৰি ললো a person is traveling from point A to point B okay point A to point B okay there are 2 points in between ইহতৰ মাজত দুটা পইণ্ট আছে C আৰু D আপোনাৰ এজন পাৰসন পইণ্ট A পৰা পইণ্ট B লে ট্ৰেভেল কৰি আছে আৰু তাতে দুটা পইণ্ট আছে মাজতে পইণ্ট C আৰু পইণ্ট D ওকে তাৰ পাছত কি কৰিম ধৰি ললো মোৰ পইণ্ট A পৰা পইণ্ট C লে যেতিয়া মোৰ গৈছে তেতিয়া 10 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে ওকে 10 কিলোমিটাৰ পাৰ আৱাৰ পইণ্ট C পৰা পইণ্ট D গৈছে স্পীডটো বঢ়াই দিলে কিমান গৈলে 50 কিলোমিটাৰ পাৰ আৱাৰত গল ওকে 50 কিলোমিটাৰ পাৰ আৱাৰ ট্ৰেভেল কৰিছে আৰু পইণ্ট D পৰা পইণ্ট B লে গৈছে 20 কিলোমিটাৰ পাৰ আৱাৰ ওকে আৰু পইণ্ট A পৰা পইণ্ট C লে টোটাল জাৰ্নি টাইম আছিল 2 আৱাৰ্স ট্ৰেভেল কৰিছে ওকে পইণ্ট C পৰা পইণ্ট D লে 1 আৱাৰত ট্ৰেভেল কৰিছে আৰু পইণ্ট D পৰা পইণ্ট B লে 3 আৱাৰ্স ট্ৰেভেল কৰিছে ওকে ইটা কথাটো হল যে মোক লাগে এভাৰেজ স্পীডৰ ফৰ্মুলা কি আমি স্পীডৰ ফৰ্মুলা কি জানো স্পীডৰ ফৰ্মুলা জানো ডিসটেন্স ডিভাইডেড বাই টাইম সো এভাৰেজ স্পীডৰ ফৰ্মুলাটো তেনেকুৱাই হ'ব টোটাল ডিসটেন্স বাই টোটাল টাইম এটা আপোনালোকে অবজাৰ্ভ কৰক যে কোৱেশ্চনটোত মোৰ টোটাল ডিসটেন্স দিয়া হোৱা নাই টোটাল টাইমটো মই পাই যাম 2 আৱাৰ্স প্লাস 1 আৱাৰ প্লাস 3 আৱাৰ্স ৰাইট মই টোটাল ডিসটেন্সটো পাই যাম বাট মোৰ টোটাল টাইমটো মোক দিয়া হোৱা নাই right so মোৰ টোটাল টাইমটো মোক দিয়া হোৱা নাই so টোটাল নহয় সৰি টোটাল টাইমটো দিছে টোটাল ডিসটেন্সটো দিয়া হোৱা নাই এটা পইণ্ট A to C লে মন কৰক পইণ্ট A to C পইণ্ট A to C মোৰ ডিসটেন্স হৈ গল মোৰ 10 কিলোমিটাৰ not distance to উলিয়াব লাগিব স্পীড হৈ গল মোৰ 10 কিলোমিটাৰ পাৰ আৱাৰ ওকে আৰু টাইম কিমান লৈছে টাইম লৈছে 2 আৱাৰ্স ওকে মই জানো ডিসটেন্স ইজ ইকুয়াল টু মোৰ কি হয় ডিসটেন্স ইজ ইকুয়াল টু স্পীড ইনটু টাইম ৰাইট ডিসটেন্স ইজ ইকুয়াল টু মোৰ হৈ যাব স্পীড ইনটু টাইম ওকে এটুক ধৰি ললো স্পীড v1 বুলি ওকে আৰু এটুক টাইমক ধৰি ললো টাইম t1 স্পীড মোৰ কিমান হৈ গল 10 টাইম মোৰ হৈ গল 2 সো ডিসটেন্স তো মোৰ কিমান হৈ যাব 20 কিলোমিটাৰ ৰাইট সো পইণ্ট A পৰা C লে ডিসটেন্স তো মই কিমান পালো মানে মোৰ পইণ্ট A to C মোৰ ডিসটেন্স আছে টোটাল 20 কিলোমিটাৰ এতিয়া পইণ্ট C to D চাও পইণ্ট C to D চালে কি পাব ডিসটেন্স ইজ ইকুয়াল টু अगेन স্পীড ইনটু টাইম এটো নিলিখিলেও হয় বাৰু মই জাস্ট আন্ডাৰষ্টেণ্ডিংৰ কাৰণে লিখি আছো ডিসটেন্স ইজ ইকুয়াল টু স্পীড ইনটু টাইম স্পীড কিমান হয় 50 হয় টাইম তে ট্ৰেভেল কৰিছে ফৰ 1 আৱাৰ ইট উইল বি ইকুয়ালস টু
100 কিলোমিটাৰ ন সো পইণ্ট C2D কিমান হয় টোটাল oh not 100 এটো 50 হ'ব sorry 50 into 1 50 50 into 1 এটো হৈ গল মোৰ আরে यार কি হৈছে এটো পেন এটো হৈ গল মোৰ 50 কিলোমিটাৰ ওকে পইণ্ট C পৰা দিলে ডিসটেন্স কিমান হৈ গল মোৰ 50 কিলোমিটাৰ then from point D to B point D to B কিমান হ'ব মোৰ distance is equal to speed into time again so distance কিমান হৈ যাব মোৰ distance হৈ যাব মোৰ speed into time point D to B speed 20 time 3 hours 20 into 3 that is 60 kilometer okay 60 kilometer এটা চাওক মই কি কৈছিলো ফার্স্ট এটুক ধৰি লওক total distance মোৰ কিমান পালো total distance first distance তো মই পালো point A to C মই পাইছিলো 20 কিলোমিটাৰ point A to C 20 কিলোমিটাৰ point C to D point C পৰা দিলে পালো মই 50 কিলোমিটাৰ আৰু point D to B মই পালো 60 কিলোমিটাৰ point D to B মই কিমান পালো 60 কিলোমিটাৰ ৰাইট আৰু তলত মই কি লিখিম total time to হল 2 hours plus 1 hours plus 3 hours okay so এটো কিমান হৈ গল মোৰ 2 plus 5 7 7 plus 6 13 130 okay আৰু তলত 2 plus 3 এটো হৈ যাব 6 so 130 by 6 ঠিক আছে so এটো হৈ গল মোৰ এভাৰেজ স্পিড এতিয়া 130 by 6 ক যদি আমি যদি divided by 2 কৰো both numerator আৰু denominator তলতো হৈ যাব 3 আৰু ওপৰত 13 2 যা 65 okay so মোৰ এটো এভাৰেজ স্পিড টু কিমান হৈ যাব এভাৰেজ স্পিড হৈ যাব মোৰ ইউনিট টু কি হত আছে এটো মনত কৰক ইউনিট টু আছে কিলোমিটাৰ পাৰ আৱাৰত ৰাইট ইউনিট টু আছে মোৰ কিলোমিটাৰ পাৰ আৱাৰ এটো হৈ যাব মোৰ 65 by 3 kilometer per hour okay 65 by 3 kilometer per hour got it আৰু এটো তাৰ পাছত আৰু ডিভাইড কৰি লব পাৰে okay এটো হৈ গল এভাৰেজ স্পিডৰ কোৱেশ্চন okay আৰু এটা মই ইউনিট কনভাৰ্জনৰ এটা কোৱেশ্চন দেখাই দিও যে convert education law convert 500 kilometer per hour to meter per second okay convert 500 kilometer per hour to meter per second okay so convert 500 kilometer per hour to meter per second edu kene convert korim okay likhilo 500 kilometer tolot hour per hour mane hoy 1 hour okay 500 kilometers mane 500 into 1 kilometer okay 1 kilometer to 1000 meter right 500 kilometer to jodi moi meter le convert koru 500 into 1 kilometer mane 500 into 1 kilometer mane hoy 1000 meter divided by 1 hour 1 hour at 60 minutes at 60 seconds okay so মই just দেখাইছিলো কেনে কৰিবলে then 0 getting cancel এটো হৈ গল আপোনাৰ 500 into 10 by 36 okay এটো 2 ৰে কাটিলো এটো হৈ যাব 18 আৰু এটো হৈ যাব 5 okay তেনেহলে এটো কিমান হৈ যাব 2500 divided by 18 meter per second okay তাৰ পাছত এটো আৰু সিম্পলিফাই কৰি থাকিব পাৰে okay মই আপোনাক দেখালো এটো মেথড যদি আপোনাক শৰ্টকাটত কৰিব খোজে because examত যেহেতু টাইম কনস্ট্ৰেন্ট থাকে এই কাৰণে যদি আপোনাক শৰ্টকাটত কৰিব খোজে ডাইৰেক্ট কি কৰিব 5 by 18 দি মাল্টিপ্লাই কৰি দিব যেনেকৈ 500 কিলোমিটাৰ টু 500 কিলোমিটাৰ পাৰ আৱাৰ টু আছে
হেতু মোৰ মিটাৰ পাৰ সেকেন্ডলৈ কনভাৰ্ট কৰিব লাগে এটো 5 ডিভাইডেড বাই 18 কৰি দিব ওকে 5 ডিভাইডেড বাই 18 কৰিলে 5 * 5 25 2500 ডিভাইডেড বাই 18 মিটাৰ পাৰ সেকেন্ড সো এটো ডাইৰেক্ট ওলাব আৰু এটো হল লং মেথড আৰু এটো হল ইজি মেথড এটো হল পটককে ওলাই যাব এক লাইনত আনসাৰ খতম ওকে 5 by 18 এৰা ডাইৰেক্ট মাল্টিপ্লাই কৰিলে হল ওকে 500 কিলোমিটাৰ পাৰ আৱাৰ টু মিটাৰ পাৰ সেকেন্ডলৈ নিবলে ডাইৰেক্ট 500 ৰ লগত 5 by 18 দি মাল্টিপ্লাই কৰি দিলে হল ওকে ৰাইট ঠিক আছে সো আমি কোৱেশ্চন আনসাৰ্স কৰিম ৰাইট তাৰ আগতে বস্তু এটা চাও ৰিলেটিভ স্পীড কি হয় ৰিলেটিভ স্পীড কি হয় এটা অবজেক্টৰ ৰেসপেক্টত আন এটা অবজেক্টক যেতিয়া চোৱা হয় হেতুকে কোৱা হয় ৰিলেটিভ স্পীড সাপোজ এখন গাড়ী আছে এটা ট্ৰেভেল কৰি আছে ওকে সাপোজ এখন গাড়ী আছে এটা ট্ৰেভেল কৰি আছে গাড়ীখন ট্ৰেভেল কৰি আছে উইথ এ স্পীড অফ 50 কিলোমিটাৰ পাৰ আৱাৰ গাড়ীখন ট্ৰেভেল কৰি আছে উইথ এ স্পীড অফ 50 কিলোমিটাৰ পাৰ আৱাৰ গাড়ীৰ বাহিৰত ৰাস্তাত এজন মানুহ আছে তেওঁৰ কাৰণে এই গাড়ীখন 50 কিলোমিটাৰ পাৰ আৱাৰত ট্ৰেভেল কৰি আছে বাট ইয়াতে এজন মানুহ আছে আৰু ইয়াতে আন এজন মানুহ আছে ইয়াৰ ৰেসপেক্টত এইজন মানুহৰ ৰেসপেক্টত এইজন মানুহ গাড়ীৰ ভিতৰত থকা দুজন মানুহ এজনো ট্ৰেভেল কৰা নাই মানে ইয়াৰ ৰেসপেক্টত ইয়াৰ স্পীড কি হয় 0 হয় ৰিলেটিভ স্পীড ওকে ইডিয়া দুখন গাড়ী আছে থৈ ললো আৰু এখন গাড়ী আছে ইয়াতে এটো ৰাস্তাতে এই গাড়ীখন যদি অপোজিট ডাইৰেকশনত 20 কিলোমিটাৰ পাৰ আৱাৰত ট্ৰেভেল কৰে আপোনালোকে নিজে এটো ইমেজিন কৰিব পাৰে যে দুখন গাড়ী যেতিয়া মানে এখনক ক্ৰস কৰে তেতিয়া হলে কি হয় স্পীডটো বেছি যেন দেখা যায় ৰাইট বহুত স্পীডত গুছি যোৱা যেন লাগা সেম হেতুৱে হয় ৰিলেটিভ স্পীডৰ কনসেপ্ট যে দুখন গাড়ী যেতিয়া অপোজিট ডাইৰেকশনত ট্ৰেভেল কৰে তেতিয়া হলে কি হয় ৰিলেটিভ স্পীডটো ইনক্ৰিজ হৈ যায় ওকে সো ৰিলেটিভ স্পীডটো কিমান হৈ যাব ৰিলেটিভ স্পীডটো ইয়াৰ স্পীড v1 ইয়াৰ স্পীডটো ধৰি ললো v1 আছিল ইয়াৰ স্পীডটো আছিল v2 সো v1 + v2 হৈ যাব that is 50 + 20 that is 70 কিলোমিটাৰ পাৰ আৱাৰছত এটাৰ লগত ৰিলেটিভ স্পীডত থাকিব ওকে সেম যদি মোৰ এখন গাড়ী আছে এটো ডাইৰেকশনত 50 কিলোমিটাৰ পাৰ আৱাৰ ট্ৰেভেল কৰি আছে ওকে নেক্সট আৰু এখন গাড়ী আছে সেম ৰুট বাট এই গাড়ীখন 20 কিলোমিটাৰ পাৰ আৱাৰ কভাৰ কৰিছে আফটাৰ এ টাইম এই গাড়ীখনে এই গাড়ীখনক ক্ৰস কৰিব ৰাইট আফটাৰ এ while এই গাড়ীখনক ক্ৰস কৰিব সো হতৰ ৰিলেটিভ স্পীডটো কি হৈ যাব কমি যাব ওকে সো হতৰ ৰিলেটিভ স্পীডটো কিমান হৈ যাব যেতিয়া সেম ডাইৰেকশনত ট্ৰেভেল কৰে ইহতৰ যেটো ৰিলেটিভ স্পীড হয় ডাঙৰটো পৰা হৰটো কি কৰা হয় সাবট্ৰেক্ট কৰা হয় that is 50 - 20 that is 30 কিলোমিটাৰ পাৰ আৱাৰ ওকে যেতিয়া সেম ডাইৰেকশনত ট্ৰেভেল কৰে ৰিলেটিভ স্পীডটো কি হয় ডিক্ৰিজ হয় যদি অপোজিট ডাইৰেকশনত ট্ৰেভেল কৰে ৰিলেটিভ স্পীডটো কি হয় ইনক্ৰিজ হয় ওকে ঠিক আছে ওকে এটা চাওক কোৱেশ্চন আনসাৰ্স হলে আহো ওকে সো আমি দে কোৱেশ্চন আনসাৰ্স অলপ ডিসকাস কৰিম A train starts from a place A to 6 a.m. and arrives at another place at 4:30 p.m. on the same day. If the speed of the train is 40 km per hour, find the distance traveled by that train. Okay. It is how. A train starts from a place point A. Always কি কৰিব যেতিয়া কিবা কোৱেশ্চন দিয়ে ন always diagrammatic representation কৰিব খুজিব মানে ডায়াগ্ৰাম বনাই লব ট্ৰাই কৰিব
যদি মানে ছবি ধৰণে বস্তুটো চোৱা হয় বেছি ইজি লাগে বস্তুবোৰ ঠিক আছে ভিজুৱেলাইজেশ্যন বা আপুনি কুৱেশ্যনটো বুজাত আমাৰ কি হয় সহজ হয় ভিজুৱেলাইজেশ্যনত ইজি হয় ওকে a train start from a place a বুলি এটা প্লেচ আছিলে কেইটাত ষ্টাৰ্ট কৰিছে ৰাতিপুৱা 6 am ত ষ্টাৰ্ট কৰিছে arrives at the another place at 4:30 pm arrives at the another place at point b at 4:30 pm মানে 12 ঘন্টা হ'বলে just 1.5 hours কম 1 hour 30 minutes কম so তেনেহলে মোৰ কিমান টাইম লাগিলে তেওঁলোকৰ ইয়াৰ পৰা তাৰলে যাওতে তেওঁলোকৰ পইণ্ট a ৰ পৰা পইণ্ট b লে যাওতে তেওঁলোকৰ টোটেল টাইম টেকেন কিমান হৈ গল 10 hour 30 minutes okay so এটো কি হৈ গল টোটেল তেওঁলোকৰ 10 hour 30 minutes লাগিল from point a to point b travel কৰোতে okay if the speed of the train is 40 km per hour এতিয়া speed to দিয়া আছে মোৰ এটো পাই গলো মই টাইম টু ৰাইট মই এটো পাই গলো মোৰ টাইম টু এটা চাওক এটা বস্তু আৱাৰছতো আছে মিনিটছতো আছে okay দেন মই অবজাৰ্ভ কৰিব লাগিব যে মোৰ আনসাৰটো কিহত আছে আনসাৰটো আছে মোৰ কিলোমিটাৰ okay এটো আছে মোৰ মিনিটত তো মই এটো কেনে কনভাৰ্ট কৰিম এনেকে 10 hour plus 10 hour okay so 10 hour plus minutes 30 minutes মানে কি হ'ব 30 minutes মানে হ'ব 30 by 60 hour 30 by 60 মানে ultimately half হয় so 10 plus half hour হৈ যাব okay 10 plus half an hour হৈ যাব okay এটো যদি মই মিক্স ফ্ৰেকশনলে কনভাৰ্ট কৰো তলত আহি যাব 2 2 into 10 21 20 plus 1 21 by 2 hour okay so etu hoy gol more time 2 okay then mu ki koise if the speed of the train is 40 km per hour speed dia ase speed kiman dia ase speed dia ase 40 km per hour okay find a distance travel so exam easy hoy distance is equal to ki jano ami distance is equal to speed into time distance is equal to speed into time so distance is 40 km per hour okay and time is 21 by 2 ঠিক আছে so এটো কাটাকাটি কৰিলে কিমান যাব 40 by 2 কৰিলে 20 হ'ব 20 into 21 so 20 into 21 কিমান হ'ব এতিয়াতে 21 আহিল এটা 2 আহিল okay this will be 42 মানে কিমান হৈ যাব 420 km okay option c এটা option d থাকিব লাগে 420 km এটো প্ৰিন্ট হোৱা নাই বাৰু এনিৱে স্পেস নাছিলে সো এটো হ'ব আনসাৰটো কি হ'ব অপচন ডি 420 কিলোমিটাৰস ৰাইট ওকে ঠিক আছে বুজিলে ওকে next question to solve a man riding his bicycle covers 150 meters in 25 seconds what is his speed in kilometer per hour okay এটি হলে a man riding his bicycle covers 150 meters in 25 seconds কি দিয়া আছে মোৰ মই স্পিড উলাব লাগিব ৰাইট স্পিড কেনেকে উলাম ডিসটেন্স বাই টাইম কৰি কেনে ডিসটেন্স বাই টাইম কৰি কেনে এতিয়া মোৰ কি আছে 150 মিটাৰস ট্ৰেভেল কৰিছে in 25 seconds okay distance আছে 150 মিটাৰ কি দিয়া আছে এটো 150 মিটাৰস কি দিয়া আছে ডিসটেন্স আৰু 25 সেকেন্ডস টু কি দিয়া আছে টাইম সো ডিসটেন্স বাই টাইম কৰিলো আমি স্পিড পালো okay সো এটো মনত পৰিছে কেনেকে উলাইছো ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম yes speed to এটা সাইডত ৰাখি কিনে টাইম টু আমি তলত আনি দিছো সিম্পলি okay so এটো হৈ গল মোৰ 150 divided by 25 150 divided by 25
যদি হয় মোৰ কিমান হ'ব এটো 5 এৰে কাটিলে এটো 5 টাইমছ যাব আৰু 5 এৰে কাটিলে হেতু কিমান যাব 30 টাইমছ ন ওকে নেক্সট এটো কিমান হৈ গল স্পিড হৈ গল মোৰ 6 মিটাৰ পাৰ সেকেন্ড কিমান পাই গলো মই 6 মিটাৰ পাৰ সেকেন্ড পাই গলো ওকে 6 মিটাৰ পাৰ সেকেন্ড পালো বাট কথাটো কি হয় কথাটো সুধিছে যে হোৱাট ইজ স্পিড ইন কিলোমিটাৰ পাৰ আৱাৰ মোক স্পিডটো কিহত লাগে ইন কিলোমিটাৰ পাৰ আৱাৰ ওকে এতিয়া মই স্পিডটো মই কেনেকে কনভাৰ্ট কৰিম যে কিলোমিটাৰ পাৰ আৱাৰ হলে ওকে এটো বস্তু অবজাৰ্ভ কৰক যে মিটাৰ পাৰ সেকেন্ডত থাকিলে কিলোমিটাৰ পাৰ আৱাৰলে কেনেকে কনভাৰ্ট কৰিব ওকে এটা 1 মিটাৰ ইজ ইকুৱেল টু কিমান not 1 meter 1000 meter is equal to কিমান হয় 1000 meter is equal to 1 kilometer হয় ওকে তেনে হলে 1 meter is equal to কিমান হ'ব 1 by 1000 kilometer ওকে 1 by 1000 kilometer ওকে তেনে হলে ঠিক তেনে দৰে 3600 সেকেন্ড মানে হয় 1 hour 3600 সেকেন্ড মানে কি হয় 1 hour 1 second মানে কি হ'ব 1 second মানে হ'ব 1 by 3600 hour বুজিলে 1000 meter মানে 1 kilometer 1 meter মানে তেনে হলে কি হ'ব এটো সাইডে divided by 1000 কৰিছো আৰু এটো সাইডে divided by 1000 কৰিছো 1 by 1000 kilometer আৰু 3600 second মানে যদি মোৰ 1 hour হয় 1 second মানে মোৰ কিমান হ'ব 1 by 3600 hours ওকে ইতিয়া মই কি কৰিম এতে 6 into meter 1 meter per second মানে কি হয় 1 meter by 1 second right 1 meter by 1 second or মই value আনি দিম ওকে 1 meter by 1 second or মই value আনি দিম এটো বস্তু মই ডাইৰেক্ট তাতেই কৰিম মই জাস্ট এটা দেখাই দিছো আপোনালোকক যে উলিয়াইছে কেনেকে এটো ওকে ইতিয়া মই ইপিনে 1 meter by 1 second or value টো উলাই দেখাইছো 1 meter by 1 second okay so 1 meter by 1 second or value to kenege hobo 1 meter mane ki hoy 1 by 1000 kilometer 1 divided by 1000 kilometer aru 1 second mane ki hobo 1 by 3600 hour okay ase 3600 upor gusi gol তলত থাকি গল 1000 1000 থাকি গল ওকে তেনে হলে ইয়াতে থাকি গল কিলোমিটাৰ ইয়াতে থাকি গল আৱাৰ যদি মই এটো কাটো মই কিমান পাম 18 by 5 কিলোমিটাৰ এটা এটা বস্তু আপোনালোকে মন কৰক যেতিয়া মই কিলোমিটাৰ পাৰ আৱাৰৰ পৰা মিটাৰ পাৰ সেকেন্ডলৈ কনভাৰ্ট কৰিছিলো তেতিয়া মই 5 by 18 এৰে মাল্টিপ্লাই কৰিছো ইয়াতে জাস্ট কি হ'ব ইয়াতে যেতিয়া মই মিটাৰ পাৰ সেকেন্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰলৈ যেটা কনভাৰ্ট কৰি মই 18 by 5 এৰে মাল্টিপ্লাই কৰিম ৰাইট ইয়াতে মই কি কৰিম এটো 6 into 18 by 5 কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট হৈ যাব এটো ওকে সো এটো বস্তু মন কৰিব যে 1 meter divided by 1 second ক যেতিয়া মই কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট কৰিলো প্ৰথমতে মই কি কৰিলো 1 মিটাৰক মই 1 by 1000 কিলোমিটাৰ লিখিলো 1 সেকেন্ডক মই 1 by 3600 আৱাৰ লিখিলো ওকে দেন মই 3600 টো মোৰ ওপৰ গুছি যাব আৰু ওই 1000 টো মোৰ তলত আহি যাব ওকে আহি যোৱাৰ লগে লগে মোৰ কি হৈ গল এটো 18 by 5 কিলোমিটাৰ পাৰ আৱাৰ হৈ গল ওকে ঠিক আছে ৰাইট এটো ওকে সো 18 যেতিয়া মোৰ মিটাৰ পাৰ সেকেন্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট কৰিব লাগে তেতিয়া 18 by 5 এৰে মাল্টিপ্লাই কৰিব লাগে আৰু কি আছিল আমাৰ যেতিয়া আমি যেতিয়া আমি কিলোমিটাৰ পাৰ আৱাৰ টু মিটাৰ পাৰ সেকেন্ড লৈছিল তেতিয়া 5 by 18 এৰে লাগা আছিল এতিয়া আমাক কি লাগিব 18 by 5 এৰে লাগিব এতিয়া ওকে সো এটো বস্তু মন ৰাখিব
ওকে তো 18 বাই 5 এৰে মাল্টিপ্লাই কৰিব লাগিব ঠিক আছে তো 6 into 18 by 5 কিমান হ'ব 6 into 18 কিমান হয় 6 into 18 হ'ব আপোনাৰ ওকে 6 into 18 আছে আৰু 6 by 5 আছে ঠিক আছে so 6 by 5 তো 6 into 18 18 into 6 108 divided by 5 okay 108 divided by 5 108 divided by 5 কিমান হ'ব 2 times কৰিলে 10 8 2 1 times কৰিলে 5 3.0 6 কৰিলে 30 okay so এটো আনসাৰ কিমান হৈ যাব 21.6 কিলোমিটাৰ per hour okay 21.6 কিলোমিটাৰ per hour ঠিক আছে এটো 150 মিটাৰ দূৰত্ব হ'ব দেই এটো অলপ ভুল দিয়া আছে ওকে ঠিক আছে next question কি আছে a train covers a certain distance in 210 minutes at a speed of 60 km per hour the time taken by the train to cover the same distance at a speed of 80 km per hour is এটো হৈছে a train covers a certain distance in 210 minutes at a speed of 60 km per hour এখন ট্ৰেইন আছে ট্ৰেইনখনে কি কৰিছে কভাৰ কৰিছে টোটাল ডিসটেন্স পইণ্ট A to পইণ্ট B টোটাল ডিসটেন্স কভাৰ কৰিছে তেওঁলোকে 200 total distance in 210 minutes okay কি কৈছে চাও এখন ট্ৰেইন আছে কভাৰ কৰিছে at a certain distance in 210 minutes at a speed of 60 km per hour time taken by the train to cover the same distance at a speed of 80 km per hour is okay so education যদি মন কৰে মোৰ টাইমটো কিহত দিয়া আছে টাইমটো মোৰ দিয়া আছে ইন মিনিটছত 210 মিনিটছ ওকে সো ফার্স্ট কথা মোৰ আনসাৰটো কিহত আছে কিলোমিটাৰ পাৰ আৱাৰ আনসাৰ বা স্পিড যেটো আছে স্পিডটো মোৰ আছে কিলোমিটাৰ পাৰ আৱাৰ ওকে যেহেতু মোৰ ইউনিটটো আৱাৰত আছে মোৰ এই 210 মিনিটছটো ফার্স্ট কথা মই কি হলে কনভাৰ্ট কৰিম আৱাৰলৈ কনভাৰ্ট কৰিম ওকে সো টাইমটো মোৰ দিয়া আছে 210 মিনিটছ সো মই জানো যে 60 minute is equal to 1 hour hoy right 60 minute is equal to 1 hour তেনেহলে 1 minute is equal to কি হ'ব 1 by 60 hour right always unit conversion question সদায় মই যেটো মেথডত কৰি আছো একদম এটো মেথডতে কৰিব কেতিয়া ভুল নহয় ওকে 60 minute is equal to 1 hour 1 minute is equal to 1 by 60 hour তেনেহলে 210 minute is equal to কিমান হ'ব চাওক এটো সাইডে 210 মাল্টিপ্লাই কৰিছো 1 মিনিটৰ লগত এপিনেও মই 1 by 60 ৰ লগত মই 210 মাল্টিপ্লাই কৰিম ওকে তো কাটা কাটি কৰিলো ঠিক আছে এটো কিমান হৈ গল 21 divided by 6 21 by 6 কৰিলে কিমান হ'ব এটুক যদি মই 3 ৰে কাটো 2 টাইমছ যাব আৰু এটুক যদি মই 3 ৰে কাটো এটো কিমান যাব 7 তো কিমান হ'ব 7 by 2 hour ওকে মানে 7 by 2 hours মানে 3.5 hours মোৰ হৈ গল মোৰ টাইমটো পাই গলো মই কি পাই গলো মই এটো টাইমটো পাই গলো মই এটো টাইমটো পাই গলো মই কোৱেশ্চনটো এতিয়া মোক সুধিছে যে স্পিডটো কিমান দিয়া আছে স্পিডো দিয়া আছে মোৰ স্পিড দিয়া আছে মোৰ 60 km per hour স্পিড দিয়া আছে মোৰ 60 km per hour the time taken by the train to cover the same distance at a speed of 80 km per hour okay ফার্স্ট কথা মোৰ এটু সাইডে টাইম আৰু স্পিডটো দিয়া আছে ইয়াৰ পৰা মই কি উলিয়াম ডিসটেন্সটো উলিয়াম তো ডিসটেন্স কিমান হৈ যাব ডিসটেন্স ইজ ইকুয়াল টু মোৰ ডিসটেন্সটো গম পোৱাৰ পাছত মই বাকিখিনি কাম কৰিম মোৰ ডিসটেন্স ইজ ইকুয়াল টু কি হয় স্পিড ইনটু টাইম স্পিড ইনটু টাইম এটো হৈ যাব মোৰ 60 আৰু 2 যেটা কাটা কাটি কৰো 30 আৰু 1
30 into 7 3 into 7 21 210 কিলোমিটাৰ হৈ গল মই এইটো ডিসটেন্স ওকে সো মই ডিসটেন্স তো আলটিমেটলি কিমান পালো 210 কিলোমিটাৰ পালো এতিয়া মোক কি কলে এতিয়া মোৰ কোৱেশ্চনটো চেঞ্জ হল ওকে মোৰ এতিয়া কোৱেশ্চনটো চেঞ্জ হল নাও সেকেন্ড পাৰ্টত মোৰ কি হ'ব সেকেন্ড পাৰ্টত মোৰ কি হ'ব মোৰ ডিসটেন্সটো দিয়া আছে বিকজ মোৰ সেম ডিসটেন্স লাগে ন কভাৰ কৰিব এটো মেনশন আছে যে সেম ডিসটেন্স যদি মই যাও সেম ডিসটেন্স তেনেহলে মোৰ সেকেন্ড পাৰ্টত কি হল ডিসটেন্স দিয়া আছে 210 কিলোমিটাৰ ওকে আৰু কৈছে যে স্পিডটো যদি মই 80 কিলোমিটাৰ পাৰ যদি ট্ৰেভেল কৰো স্পিডটো যদি মই 80 কিলোমিটাৰ পাৰ ট্ৰেভেল কৰো তেনেহলে মোৰ টাইমটো কিমান হ'ব ওকে তেনেহলে মোৰ টাইমটো আকৌ এগেইন মনত পেলাও আমাৰ ফৰ্মুলা কি স্পিড ইনটু টাইম কইলে কি পাও আমি স্পিড ইনটু টাইম কইলে কি পাও ডিসটেন্স পাও বা ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম না সো টাইম ইজ ইকুয়াল টু কি হ'ব টাইম মানে হ'ব মোৰ স্পিড টু এটো সাইডে মাল্টিপ্লাই আছে ৰাইট সাইডে যদি আহে যায় স্পিড টু কি হৈ যাব তললৈ গুছি যাব স্পিড টু তললৈ আহিলে কি হৈ যাব ডিভাইড হৈ যাব ওকে সো এতিয়া ডিসটেন্স কিমান আছে মোৰ ডিসটেন্স মোৰ সেম ডিসটেন্স লব দিছে হেতু পাৰ্টৰ নিচিনা that is 210 কিলোমিটাৰ স্পিড লব দিছে 80 কিলোমিটাৰ পাৰ যদি মই যায় তেতিয়াহলে কিমান টাইমত গাড়ীখন গৈ পাব বা ট্ৰেইনখন গৈ পাব ডিভাইডেড বাই 80 ওকে 0 0 গেটিং ক্যান্সেল এটো হৈ গল 21/8 ওকে 21/8 hours 21/8 hours okay ঠিক আছে সো এটা অপশনটো ম্যাচ হোৱা না সো এটা আনসাৰটো কিমান হ'ব 21/8 hours okay anyway ঠিক আছে next question to solve next question to কি কৈছে an athlete runs 200 meters race in 24 seconds an athlete runs 200 meters race in 24 seconds its speed in kilometer per hour okay কি দিয়া আছে হেতু বস্তু অবজার্ভ কৰক 200 মিটাৰস দিয়া আছে ডিসটেন্স দিয়া আছে 200 মিটাৰ টাইম দিয়া আছে কিমান টাইম দিয়া আছে 24 সেকেন্ড তেনেহলে স্পিড টু উলা প্ৰথমতে মিটাৰ পাৰ সেকেন্ডতে উলোৱা যাক স্পিড ইজ ইকুয়াল টু কিমান হ'ব স্পিড ইনটু টাইম ইজ ইকুয়াল টু ডিসটেন্স সো স্পিড ইনটু টাইম ইজ ইকুয়াল টু ডিসটেন্স কৰা হয় তেনেহলে টাইমটো মই তললৈ লৈ যাম তেনেহলে স্পিড ইজ ইকুয়াল টু distance divided by time distance হৈ গল 200 meter আৰু time হৈ গল 24 second okay এতিয়া মিটাৰ পাৰ সেকেন্ডত আছে মিটাৰ পাৰ সেকেন্ডত থাকিলে কিলোমিটাৰ পাৰ আৱাৰলৈ কেনে কনভাৰ্ট কৰা হয় মিটাৰ পাৰ সেকেন্ডত থাকিলে okay okay তো মই অলপ আগতে দেখাইছিলো যে মিটাৰ পাৰ সেকেন্ডত থাকিলে যেটা কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট কৰা হয় কি কৰিব 18/5 এৰে মাল্টিপ্লাই কৰিব 18/5 এৰে মাল্টিপ্লাই কৰিলে অটোমেটিকলি কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট হৈ যায় ওকে সো এটো বস্তু যদি আৰু এবাৰ এক্সপ্লেইন কৰি দিব লাগে মই আৰু এবাৰ এক্সপ্লেইন কৰি দিছো যে কিয় মই কৰিছো এটো 200/24 মিটাৰ পাৰ সেকেন্ড আছে ন সো মই মিটাৰ পাৰ সেকেন্ডটো মই উঠাই লৈ আহো যে মোৰ মিটাৰ পাৰ সেকেন্ড মানে কি হয় 1 মিটাৰ বাই 1 সেকেন্ড ৰাইট 1 মিটাৰ মানে মোৰ কি হ'ব 1/1000 কিলোমিটাৰ হ'ব আৰু 1 সেকেন্ড মানে কি হ'ব 1/3600 আৱাৰ হ'ব ওকে 3600 আৱাৰ তেনেহলে যদি মোৰ এনেকে থাকে তেনেহলে মোৰ কি যদি মোৰ এনেকুৱা থাকে তেনেহলে মোৰ কি হৈ যায় 1/1000 যেটো মোৰ তলত থাকে হেতু ৰেচিপ্ৰকেল হৈ যায় 3600 divided by 1 এনে কাটা গলে এটো কিমান হৈ যাব 36/10 দুইৰে কাটিলে এটো হৈ যাব 18 আৰু এটো হৈ যাব 5 ওকে দুটাকে যদি মই দুইৰে কাটো ওকে তো 18/5 এৰে মাল্টিপ্লাই কৰা হয় আলটিমেটলি মোৰ কি হৈছে মিটাৰ পাৰ সেকেন্ড টু
18/5 km/h ले कन्वर्ट হৈ যায় ओके মই এই বস্তু দেখাইছিলো অলপ আগত যিসকলে বুজি পোৱা নাই আগৰ পাৰ্টটো অলপ যাওক বঢ়িয়াকে বুজি পাব ধুনীয়াকে এক্সপ্লেইন কৰিছো যে কেনেকে কি হয় ওকে তাৰ পাছত এটো নেক্সট এৰিয়া 200 into 18 by 24 into 5 আছে মই এটো কি কৰিম 2 ৰে যদি কাটাকাটি কৰো 2 ৰে কাটিলে এটো হৈ যাব 12 2 ৰে কাটিলে এটো হৈ যাব 100 ন 5 ৰে 100 ক কাটিলে হৈ যাব 20 টাইমছ ৰাইট দেন 2 ৰে 2 ৰে কাটিলে এটো হৈ যাব 6 2 ৰে 20 কাটিলে এটো হৈ যাব 10 হৈছে এটা 6 ৰে মই যদি 18 ক কাটো এটো হৈ যাব 3 টাইমছ সো ওপৰত ফাইনালি কি বাছিল 10 into 3 আৰু তলত নাই 1 হৈ গল সো কিলোমিটাৰ পাৰ আৱাৰ ওকে সো এটো কিমান হৈ যাব 30 কিলোমিটাৰ পাৰ ওকে সো আনসাৰটো কি হৈ যাব 30 কিলোমিটাৰ পাৰ আৱাৰ very good 30 হ'ব আনসাৰ very good okay next question to try কৰক a speed of 30.6 km/h is same as মানে actually option বিলাক চাওক যে মোৰ মিটাৰ পাৰ সেকেন্ড লৈ কনভাৰ্ট কৰিছে ওকে সো এটো মই দেখাইছিলো যি সকলে বুজি নাপাই ডাইৰেক্ট মোৰ আগৰ পাৰ্ট খিনি গৈ কিনে চাব পাৰে 30.6 km/h টো মই কেনে কনভাৰ্ট কৰিম মিটাৰ পাৰ সেকেন্ড লৈ 30.6 km/h টো মোৰ হৈ যাব So, it is a 1000 meter divided by 3600 second. 1000 divided by 3600 এইটো মই কিৰা মাল্টিপ্লাই কৰিম 5 by 18 এৰা মাল্টিপ্লাই কৰিলে এইটো হৈ যাব মিটাৰ পাৰ সেকেন্ড হলে কনভাৰ্ট ওকে এইটো হৈ গল মোৰ মিটাৰ পাৰ সেকেন্ড হলে কনভাৰ্ট এটা 30.6 into 5 divided by 18 so এইটো কিমান হৈ যাব 30.6 divided by 5 by 18 এইটো চাওক 30.6 into যদি মই 5 কৰো তেনেহলে কি হৈ যাব 5 6 যা 30 0.3 থাকিলে এটা হেলে 3 ওকে 153.0 by 18 ওকে 153 by 18 এতিয়া 153 by 18 ক যদি মই কাটাকাটি কৰো তেনেহলে 3 ৰে কাটিলে এটো হৈ যাব 6 টাইমছ ওকে 3 ৰে কাটিলে এটো হৈ যাব 6 টাইমছ 6 3 যা 18 আৰু 3 ৰে কাটিলে 3 5 যা 15 আৰু 3 1 যা this so 51 by 6 হৈ গল এগেইন যদি মই 3 ৰে 6 ক কাটো 2 টাইমছ যাব এগেইন 51 ক যদি মই 3 ৰে কাটো 3 1 যা 3 3 7 যা 21 আনসাৰটো হৈ যাব 17 by 2 তো 17 by 2 হলে কিমান হৈ যাব 17 by হা তো 17 by 2 হৈ যাব মোৰ 8.5 মিটাৰ পাৰ সেকেন্ড ওকে অপশন ডি 8.5 মিটাৰ পাৰ সেকেন্ড ওকে very good 30.6 ক সিম্পলি বেলেগ কৰিব লাগা নাছিলে 5 by 18 দি মাল্টিপ্লাই কৰিব লাগা আছিল ঠিক আছে 5 by 18 দি মাল্টিপ্লাই কৰি দিলে মিটাৰ পাৰ সেকেন্ড হলে কনভাৰ্ট হৈ যায় next out next question to solve a boy runs 20 km in 2.5 hours how long will it take to run 32 km at double the previous speed কি কৈছে এজন লৰাই দৌৰে 20 km in 2.5 hours ওকে তেনেহলে তাৰ স্পিডটো কিমান হ'ব প্ৰথমতে হেতু উলিয়াম ওকে আৰু কৈছে হাউ লং উইল হি টেক টু ৰান 32 km at double the previous speed আমি তাৰ প্ৰথমতে আমি কি কৰিম তাৰ স্পিডটো উলাই লম ওকে নেক্সট কেছত কি কৰিম আমি তাৰ স্পিডটো ডাবল কৰি দিম ওকে প্ৰথমতে তাৰ মই স্পিডটো উলাই লও কি দিয়া আছে হেতু বস্তু মন কৰক প্ৰথমতে দিয়া আছে ডিসটেন্স কিমান দিয়া আছে 20 km টাইম কিমান দিয়া আছে কিমান আৱাৰত দৌৰে টাইম দিয়া আছে 2.5 hours of দৌৰে ওকে 2.5 hours of দৌৰে তেনেহলে তাৰ স্পিড টু উলাই লও স্পিড ইজ ইকুয়াল টু কি হ'ব ডিসটেন্স স্পিড ইনটু টাইম ইজ ইকুয়াল টু ডিসটেন্স ওকে স্পিড ইজ ইকুয়াল টু কি হ'ব ডিসটেন্স ডিভাইডেড বাই
time. Distance divided by time হৈ যাব মোৰ speed. That is distance হৈ গ'ল মোৰ 20 kilometer by 2.5 hours. Okay, 20 kilometer by 2.5 hours. ইয়াৰ পৰা মই speed টো কিমান পাওঁ 200 by 25 যদি মই ওপৰৰ তলে 10 এৰে মাল্টিপ্লাই কৰিছো 10 এৰে এই কাৰণে মাল্টিপ্লাই কৰিছো যাতে মই কাটাকাটি কৰিব সুবিধা হয় ওকে বেলে একো মোটিভ নাই সো 5 এৰে কাটিলে এটো হৈ যাব 5 আৰু 5 এৰে কাটিলে এটো হৈ যাব 40 ওকে দেন 5 এৰে কাটিলে এটো হৈ যাব 1 5 এৰে কাটিলে এটো হৈ যাব 8 সো এটো স্পিড টো কিমান হৈ গল 8 কিলোমিটাৰ per hour এতিয়া মোক কি কৈছে সেকেন্ড কেছত কি কৈছে how long he will take to run 32 kilometer at the double of the previous speed. So previous speed to more kiman asil 8 kilometer per hour. Etia more new speed kiman hoy jabo more new speed more hoy jabo tar double 8 kilometer per hour double kiman hoy jabo 8 into 2 that is 16 kilometer per hour. More etu hoy gol new speed. Etia koise new speed dia ase distance dia ase uliabo ki lage how long it will take how long mane ki ase time uliabo lage na aru distance is 32 kilometer. এতিয়া মোৰ কি লগাম সেম ফৰ্মুলা ইউজ কৰিম স্পিড ইনটু টাইম কৰিলে আমি সদায় ডিসটেন্স পাও স্পিড ইনটু টাইম কৰিলে আমি সদায় কি পাও ডিসটেন্স পাও তেনেহলে টাইম ইজ ইকুৱেল টু কি কৰিম মই ডিসটেন্স বাই স্পিড কৰি দিম ডিসটেন্স কৈছে যে মোৰ 32 কিলোমিটাৰ কভাৰ কৰিব লাগে আৰু ডাবল দা প্ৰিভিয়াস স্পিড হৈ যাব 16 ওকে প্ৰিভিয়াস স্পিড আছিল 8 ডাবল কৰিলে 16 হৈ যাব তো 32 আৰু 16 কাটা কাটি কৰিলে 2 hours হৈ যাব ওকে সো আনসাৰ টো মোৰ কি হৈ যাব 2 hours অপচন ডি 2 hours অপচন ডি মোৰ 2 hours হৈ যাব ওকে ওকে So thank you everyone. So আজি ক্লাস তো এখিনিতে আমি শেষ কৰো আৰু নেক্সট অহাকাইলৈ আকৌ লগ পাম with some new questions. Okay? Thank you. Have a good day.